মই যোগাৰ কৰি থৈছো আকটান মাৰিলো বম বম ভোলেনাথ মই ভোলেনাথক হজম কৰি থৈ আহিছো দিনত মানে ময়ে খৰচ কৰিলোতো বোলো হিচাপটো দি থৈ যাওঁ লে তেৰি হিচাপটো কি হে আপুনি যিখিনি সহায় কৰিলে কোন হতে মই হিচাপ লওঁ গুৱাহাটীৰে গুৱাহাটী আজিৰ খণ্ডটি উপভোগ কৰক সন্ধিয়া 6:30 আৰু নিশা 10:00